Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ বেনুলৈ। আজি আমি আসাম পুলিচ জেইল ওয়াৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন কিছুমান ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। First question, the headquarter of Northeast Frontier Railway is located in উত্তৰ পূব সীমান্তৰ ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? The correct answer is option D, মালিগাঁও গুৱাহাটী। গুৱাহাটী মালিগাঁৱত উত্তৰ পূব সীমান্তৰ ৰেলৱেৰ মুখ্য কাৰ্যালয়খন অৱস্থিত। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট এছামিজ চিলড্ৰেন মেগাজিন ৱাজ অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ল'ৰা বন্ধু। অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম হ'ল ল'ৰা বন্ধু। নেক্সট কুৱেশ্যন, চম্পা চিভিলাইজেশ্যন ডেভেলপ ইন চম্পা সভ্যতা কোন দেশত বিকশিত হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, ভিয়েটনাম। চম্পা সভ্যতা ভিয়েটনাম দেশত বিকশিত হৈছিল। নেক্সট কুৱেশ্যন, হু ইজ দ্য ভাইচৰয় অফ ইণ্ডিয়া ডিউৰিং দ্য পাৰ্টিশ্যন অফ বেংগল? বংগ বিভাজনৰ সময়ত ভাৰতবৰ্ষৰ ভাইচৰয় কোন আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, লৰ্ড কাৰ্জন। বংগ বিভাজনৰ সময়ত ভাৰতৰ ভাইচৰয় লৰ্ড কাৰ্জন আছিল। আৰু বংগ বিভাজন কিমান চনত হৈছিল? 1905 চনত। আৰু অপশ্যন বি দিয়া লৰ্ড কেনিং। লৰ্ড কেনিং হৈছে ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া। আৰু লৰ্ড ডেলহাউচি তেওঁ এটা পলিচি ষ্টাৰ্ট কৰিছিল, সেইটো হ'ল ডক্ট্ৰিন অফ লেপছ। আৰু PWD ডিপাৰ্টমেণ্ট, ৰেলৱে ডিপাৰ্টমেণ্ট ইত্যাদি তেওঁৰ সময়ত স্থাপনা কৰা হৈছিল। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট এছামিজ পাব্লিছড বুক ৱাজ প্ৰথম অসমীয়া ছপা পুথিখন হৈছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ধৰ্মপুস্তক। আৰু ধৰ্মপুস্তকখন আত্মাৰাম শৰ্মাৰ দ্বাৰা ৰচিত। নেক্সট কুৱেশ্যন, which article of the constitution prohibit employment of children in factories? তলৰ কোনটো অনুচ্ছেদে উদ্যোগ আদিত শিশুক কামত লগোৱাত বিৰোধ কৰে? The correct answer is option B, article 24. Next question, a Muga Research Centre is located in which place of Assam? অসমৰ ক'ত মুগা গৱেষণা কেন্দ্ৰ আছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ঢকুৱাখানা। ঢকুৱাখানাত মুগা গৱেষণাৰ কেন্দ্ৰ আছে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ৱেন দ্য ফেমাছ আছাম একৰ্ড ৱাজ চাইন? অসম চুক্তি স্বাক্ষৰ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ৰাজীৱ গান্ধী। অসম চুক্তি স্বাক্ষৰ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী আছিল। নেক্সট কুৱেশ্যন, which among the following Plateau have a famous gold field? নিম্নলিখিত তলৰ কোনখন মালভূমিত এটা বিখ্যাত সোণৰ খাদ আছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, কোলাৰ প্লেটু। কোলাৰ মালভূমিত এটা বিখ্যাত সোণৰ খাদ আছে। নেক্সট কুৱেশ্যন, চাইনিজ ট্ৰেভেলাৰ Fahein visited India during the reign of which Gupta Ruler? গুপ্ত বংশৰ কোনজন সম্ৰাটৰ ৰাজত্বকালত ফাইহান নামৰ চীনা পৰিব্ৰাজক ভাৰতলৈ আহিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, চন্দ্ৰগুপ্ত ছেকেণ্ড। চন্দ্ৰগুপ্ত ছেকেণ্ডৰ দিনত ফাইহান ভাৰতলৈ আহিছিল। আৰু চন্দ্ৰগুপ্তৰ দ্বিতীয়ৰ আৰু এটা নাম আছিল বিক্ৰমাদিত্য। আৰু চন্দ্ৰগুপ্ত হৈছে মৌৰ্য বংশৰ প্ৰতিষ্ঠাপক। আৰু সমুদ্ৰগুপ্ত কি বুলি কোৱা হয়? সমুদ্ৰগুপ্তক কোৱা হয় নেপোলিয়ন অফ ইণ্ডিয়া। আৰু হৰ্ষবৰ্ধনৰ সময়ত হিউৱেন চাং আহিছিল। আৰু তেতিয়া অসমৰ ৰজা কোন আছিল? অসমৰ ৰজা আছিল কুমাৰ ভাস্কৰ বৰ্মন। নেক্সট কুৱেশ্যন, এইখিনি ইম্পৰ্টেণ্ট কথা আছিল। এইখিনি প্ৰশ্নৰ লগত মই বহুতো এক্সট্ৰা ইনফৰমেশ্যন আপোনালোকক দি দিছোঁ। পৰীক্ষাত সঘনাই প্ৰশ্ন আহি থাকে। নেক্সট কুৱেশ্যন, দ্য চিটি অফ হাৰাপ্পা ইজ অন দ্য বেংক অফ উইচ ৰিভাৰ?
হৰপ্পা চহৰ কোন নৈৰ পাৰত অৱস্থিত দ্য কাৰেক্ট এনসাৰ ইজ অপশন বি ৰাবি হৰপ্পা চহৰ ৰাবি নদীৰ পাৰত অৱস্থিত আৰু অপশন সি দিয়া আছে গোদাবৰী গোদাবৰীৰ পাৰত নাসিক ভাৰতৰ নাসিক চহৰ অৱস্থিত হুগলি নদীৰ পাৰত কলকাতা কলকাতা চহৰ অৱস্থিত নেক্সট কোৱেশ্চন চাইনা ক্লে কোল ল্যান্ড ফেলস্পাৰ are the mainly found in which district চিনামাটি কয়লা আৰু ফেলস্পাৰ ইত্যাদি অসমৰ কোন জিলাত পোৱা যায় the correct answer is option D কাৰ্বি আলং চিনামাটি কয়লা ফেলস্পাৰ আদি অসমৰ কাৰ্বি আলং জিলাত পোৱা যায় next question which of the following is the author of Panchatantra পঞ্চতন্ত্ৰ কোনে ৰচনা কৰিছিল the correct answer is option C বিষ্ণু শৰ্মা পঞ্চতন্ত্ৰ বিষ্ণু শৰ্মা দেৱে ৰচনা কৰিছিল আৰু অপশন এ দিয়া কলহন কলহনে কি কিতাপ লিখিছিল ৰাজ তৰংগিনী আৰু ৰাজ তৰংগিনী কাশ্মীৰৰ ওপৰত এখন লিখা এখন কিতাপ আছিল আৰু বানভট্টে লিখিছিল হৰ্ষচৰিতা আৰু পতঞ্জলিয়ে লিখিছিল যোগা সূত্ৰ বুকখন পতঞ্জলিয়ে লিখিছিল নেক্সট কোৱেশ্চন মেৰী কাৰ্জন ইজ এছ'চিয়েটেড উইথ which national park মেৰী কাৰ্জন অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানৰ লগত জড়িত the correct answer is option C কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মেৰী কাৰ্জন অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগত জড়িত next question which refinery was established due to Assam Accord তলৰ উল্লেখিত কোনটো তেল খোদানাগাৰ অসম চুক্তিৰ ফলত হৈছিল the correct answer is option B নুমলীগড় refinery অসম চুক্তিৰ ফলত হৈছিল next question Babar came to India from বাবৰে কৰ পৰা ভাৰতলৈ আহিছিল the correct answer is option B ফাৰগানা district বাবৰে ফাৰগানা ডিস্ট্ৰিক্টৰ পৰা ভাৰতলৈ আহিছিল next question which was the second capital of Akbar আকবৰৰ দ্বিতীয় ৰাজধানী হৈছে the correct answer is option C ফতেপুৰ সিক্ৰি আকবৰৰ দ্বিতীয় ৰাজধানী হৈছে ফতেপুৰ সিক্ৰি আৰু আগ্ৰা সিটি কোনে বনাইছিল সিকান্দাৰ লোডিয়ে আগ্ৰা চহৰখন বনাইছিল ন next question the constitution day is celebrated on সংবিধান দিৱস কেতিয়া পালন কৰা হয় the correct answer is option B 26 নৱেম্বৰ 26 নৱেম্বৰ তাৰিখে সংবিধান দিৱস পালন কৰা হয় next question in which region of Birsa Munda etu Birds Munda sorry etu olop সেই আছে Birsa Munda hobo ক্ষমা বিচাৰিছো আপোনালোকৰ তাত Birsa Munda in which region did Birsa Munda operate against the British Birsa Munda কোন ঠাইৰ পৰা ব্ৰিটিছ বিৰোধী সংগ্ৰাম কাৰ্যকৰী কৰিছিল the correct answer is option C Chota Nagpur Plateau next question which state of India is called as land of red river and blue hills নিম্নলিখিত ভাৰতবৰ্ষৰ কোন ৰাজ্যক ৰঙা নদী আৰু নীলা পাহাৰৰ দেশ বুলি কোৱা হয় the correct answer is option A Assam অসমক ৰঙা নদী আৰু নীলা পাহাৰৰ দেশ বুলি কোৱা হয় আৰু জয়পুৰক কি বুলি কোৱা হয় জয়পুৰক কোৱা হয় পিংক সিটি আৰু মাদুৰাই কোৱা হয় সিটি অফ ফেষ্টিভেল আৰু কেৰালা কোৱা হয় স্পাইচ গাৰ্ডেন অফ ইণ্ডিয়া মছলাৰ বাবে বিখ্যাত কেৰালা সেইকাৰণে স্পাইচ গাৰ্ডেন বুলি কোৱা হয় নেক্সট কোৱেশ্চন Poona pact was signed between Poona চুক্তি কাৰ মাজত সাইন হৈছিল the correct answer is option B মহাত্মা গান্ধী আৰু বি.আৰ. আম্বেদকাৰৰ মাজত Poona চুক্তি হৈছিল আৰু Poona চুক্তিত মহাত্মা গান্ধীৰ সলনি মহাত্মা গান্ধীৰ ঠাইত মদন মোহন মালভিয়াই সিগনেচাৰ কৰিছিল
মালৱিয়াই গান্ধীজীৰ হৈ সিগনেচাৰ কৰিছিল নেক্সট কোৱেশ্চন Which district has the highest number of wetland? অসমৰ কোনখন জিলাত আটাইতকৈ বেছি জলা দেখা যায় The correct answer is option B The correct answer is option C নগাঁও অসমৰ নগাঁও জিলাত আটাইতকৈ বেছি জলা দেখা পোৱা যায় নেক্সট কোৱেশ্চন The largest irrigation canal in India is ভাৰতৰ আটাইতকৈ ডাঙৰ জলসিঞ্চন খাল হৈছে The correct answer is option D Indira Gandhi Canal Indira Gandhi খাল হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ জলসিঞ্চন খাল নেক্সট কোৱেশ্চন Kimberley is famous for Kimberley কিহৰ বাবে বিখ্যাত The correct answer is option B diamond mining next question Which of this country has the longest coastline নিম্নলিখিত কোনখন দেশৰ আটাইতকৈ ডাঙৰ উপকূলীয় অঞ্চল আছে The correct answer is option D Canada Canada দেশত আটাইতকৈ ডাঙৰ উপকূলীয় অঞ্চল আছে